নমস্কাৰ ৰূপজ্যোতি টিপছলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি আমি কথা পাতিম ডকুমেণ্টৰ বিষয়ে। SSC GD যদি আপোনালোকে ফিজিকেল দিবলৈ যায় বা এপ্লাই যদি কৰিছে বা আগন্তুক দিনত যদি 2024ত এপ্লাই কৰিম বুলি ভাবিছে তেন্তে এই কথাকেইটা আপোনাৰ কাৰণে খুবেই জৰুৰী। আৰু যিসকলে এইবাৰ ফিজিকেল পাছ কৰিব, মেডিকেল পাছ কৰিব, ফাইনেল মেৰিটলৈ যাব, চাকৰি পাব, তেওঁলোকৰ কাৰণে খুব ইম্পৰ্টেণ্ট এই ডকুমেণ্টকেইটা। প্ৰথম কথা, ডকুমেণ্টৰ যিকেইটা ফৰ্মেট থাকে সেই ফৰ্মেটকেইটা অফিচিয়েল যিটো নটিফিকেশ্যন তাতে দিয়া থাকে। এতিয়া 6, 7, 8, 9 আমাক যিহেতু লাগিব সেইটো আমি ক'ত পাম? অফিচিয়েল যিটো নটিফিকেশ্যন আছে সেইটোত পাম। আৰু সেইটো যদি আপোনালোকক লাগে, মোৰ হোৱাটছএপ গ্ৰুপৰ লিংক মই ডেছক্ৰিপশ্যনত আৰু কমেণ্ট ছেকশ্যনত দি দিছোঁ, আপোনালোকে জইন হওক, মই গ্ৰুপত দি দিম ফৰ্মেটটো যদি আপোনালোকে এতিয়ালৈকে পোৱা নাই। আৰু সেই অফিচিয়েল নটিফিকেশ্যনৰ ফৰ্মেটটো আপোনালোকে কম্পিউটাৰৰ পৰা প্ৰিণ্টআউট কৰি উলিয়াব লাগিব। সেই প্ৰিণ্টআউটটো নি আপুনি য'ত যেনেকৈ EWS হ'লে চাৰ্কল অফিচত, বাকী ডকুমেণ্ট DC অফিচত আপোনালোকে বনাব লাগিব। তাত খালি ফিল আপ কৰি দিব এনেকুৱা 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 এনেকুৱা। তাৰপিছত OBC যিসকল কেণ্ডিডেট আছে তেওঁলোকক লাগিব NCL নন ক্ৰিমি লেয়াৰখন লাগিব, সেইখন বনাব লাগিব। তাৰপিছতহে আপুনি চেণ্ট্ৰেল কাষ্টখন পাব। আৰু NCLৰ কাৰণে আমাৰ সময়ত বহুত দৌৰাদৌৰি হৈছিলে, আজিকে অনলাইন কৰিব পাৰি, চাৰ্কল অফিচত গৈ আপোনালোকে যোগাযোগ কৰি ল'ব। সেইখন লাগিব NCL OBCসকলৰ কাৰণে। আৰু বাকী ST SC কাৰণে কোনো ডকুমেণ্টৰ প্ৰয়োজন নাই। তেওঁলোকৰ ষ্টেটৰ যিখন কাষ্ট চাৰ্টিফিকেট আছে সেইখন দেখালে তেওঁলোকে চেণ্ট্ৰেল কাষ্টখন বনাব পাৰিব। আৰু EWSৰ কাৰণে আপোনালোকে জানেই মাটিৰ পৰিমাণ দেখাব লাগিব, আপোনাৰ সম্পত্তিৰ পৰিমাণ দেখাব লাগিব, সেইখন চাৰ্কল অফিচত আপোনালোকে বনাব লাগিব। আৰু যিখন আপোনালোকে হাইট আৰু চেষ্টৰ কাৰণে বনাব লাগিব সেইখন আপোনাৰ ষ্টেটৰ যিকোনো ডকুমেণ্ট দি আপুনি যে অসমৰ বাসিন্দা হয় বুলি দেখুৱাই সেইখন আপোনালোকে ফিল আপ কৰিব লাগিব। DC চাইন তাতে যিহেতু লাগিব সেইটো কাৰণে DC PA সৈতে আপোনালোকে যোগাযোগ কৰিব লাগিব, আপোনাৰ জিলাত আপোনালোকে যোগাযোগ কৰিব লাগিব। এতিয়া কথা হ'ল সেই ডকুমেণ্টকেইটা আমাক কেতিয়া প্ৰয়োজন হয়। আৰু আমাৰ সময়ৰ যদি কথা কওঁ, আমাৰ সময়ত যেতিয়া ইণ্টাৰভিউ হৈছিলে তেতিয়া ফিজিকেলৰ সময়ত আমি চেণ্ট্ৰেলৰ ডকুমেণ্ট নিয়া নাছিলোঁ, কিন্তু হাইট আৰু চেষ্টখন লগত নিছিলোঁ। আৰু NCLখন মোৰ যিহেতু বনা নাছিলে তেতিয়া আমাৰ বহুত দৌৰাদৌৰি, ইলেকশ্যনৰ সময় আছিলে, আগষ্ট মাহত ইলেকশ্যনৰ সময় আছিলে, আমাৰ নবনিছিলে। মই ফিজিকেল অহাৰ পিছত মোৰ NCLখন বনিছিলে, সেইটো কাৰণে মই চেণ্ট্ৰেল কাষ্ট নিয়া নাছিলোঁ। আমাৰ OBCখনকে মই ষ্টেটৰখন লৈ গৈছিলোঁ আৰু PRCখন লৈ গৈছিলোঁ, আৰু ডমিচাইল এখন মোৰ আছিলে পুৰণা। সেইটো কাৰণে এইবাৰ যদি আপোনালোকে লগত নিব বিচাৰে তেন্তে NCLখন আজিকালি বহুতে আগতীয়াকৈ বনাই ৰাখিছে। NCLখন হ'লে আপোনালোকে চেণ্ট্ৰেল কাষ্টখন বনাই ল'ব, এখন 2 মিনিটৰ কাম, সেইখনৰ কাৰণে ইমান মাথা মৰা তেনেকুৱা দৰকাৰ নাই, যে এখন নাপাব তেনেকুৱা কোনো কথা নাই, এখন আপোনালোকে অনায়াসে পাই যাব। এতিয়া সেইখন হোৱাৰ পিছতে আপোনালোকে যিটো ফিজিকেল দিবলৈ যাব ফিজিকেল আপোনালোকে জমা দি আহিব পাৰিব। আৰু কেতিয়াবা এনেকুৱা হয় আপোনাক সময় দিয়ে, দুদিন তিনিদিন সময় দিয়ে যে আপুনি বনাই নিব লাগে, কিন্তু ডকুমেণ্ট ভেৰিফিকেশ্যন যিহেতু ফিজিকেলৰ সময়ত নহয়, দুই এখন ডকুমেণ্ট নহ'লেও ইমান প্ৰব্লেম নহয়। কাৰোবাৰ যদি NCLখন নবনেগৈ, এতিয়া যিটো সময় আছে বনাই ল'ব পাৰিব, বনাই ল'লে ভাল, যিহেতু ডকুমেণ্টৰ কথা খেলি মেলি লাগি থাকিলে পিছত আকৌ দৌৰাদৌৰি কৰিব লাগে। সেইটো কাৰণে যিমান পাৰে আপোনালোকে বনাই ল'ব। ST SC কাৰণে কোনো অসুবিধা নাই, GNRLৰ কোনো কাষ্ট চাৰ্টিফিকেট নাই, EWSৰ কাৰণে চাৰ্কল অফিচত, আমাৰ OBC কাৰণে NCL, তাৰপিছত DC অফিচত, আৰু বাকী যিখন আমাক হাইট আৰু চেষ্টৰ কাৰণে লাগিব সেইখন আপোনালোকে DC অফিচত বনাব লাগিব। এতিয়া হাইট আৰু চেষ্টৰ কথা যদি আমি ক'বলৈ যাওঁ, যদি আপুনি OBC আৰু GNRL আৰু SC যদি হয়, অসমৰ কাৰণে 165 cm আপোনাক হাইট লাগিব ল'ৰাৰ কাৰণে, ছোৱালীৰ কাৰণে 155 cm। আৰু যদি আমি ST কথা ক'বলৈ যাওঁ, ST কাৰণে লাগে 157.5 cm, মানে 157-158 হ'লে হৈ যাব, আৰু ছোৱালীৰ কাৰণে 147.5 cm, 10 cm ইফাল সিফাল আছে, 157.5, 147.5, এইটো স্পেচিয়েল খালি ST সকলৰ কাৰণে। বাকী আমাৰ OBC SC সকলৰ কাৰণে লাগিব 165 cm, GNRLৰ 165 cm, অসমৰ কাৰণে ৰিলেক্সেশ্যন থকাৰ কাৰণে 165 cm, NA GNRLৰ 170 cm, অল অভাৰ ইণ্ডিয়া। সেইটো কাৰণে সেই ডকুমেণ্টকেইটা আপোনালোকে লগত ৰাখিব লাগিব। আৰু যদি আমি ডমিচাইলৰ কথা কওঁ, বৰ্তমান আপোনালোকে শুনিছে যে ডমিচাইল বন্ধ কৰি দিছে, আৰু কোনো কোনো ডিষ্ট্ৰিক্টত চেণ্ট্ৰেল EWSখন দিয়া বন্ধ কৰি দিছে, ষ্টেটৰখন দি আছে। আপোনালোকে ষ্টেটৰখন দি ফিজিকেল দিব পাৰিব, কিন্তু পিছত যদি প্ৰয়োজন হয় চেণ্ট্ৰেলখন বিচাৰিব। সেইটো কাৰণে মোৰ মতে আপোনালোকে চেণ্ট্ৰেলখন আগতীয়াকৈ বনাই লোৱাটো ভাল হ'ব। আৰু OBCৰ কাৰণে NCLখন লাগিব, OBCখন ষ্টেটৰখন দি আপোনালোকে ফিজিকেল দিব পাৰিব, কিন্তু ডকুমেণ্ট ভেৰিফিকেশ্যনৰ সময়ত চেণ্ট্ৰেলখন লাগিব। সেইটো কাৰণে সেইকেইটা কথা আপোনালোকে ধ্যান ৰাখিব। আৰু বাকী ডকুমেণ্টৰ যদি কথা কওঁ, আপোনালোকৰ মেট্ৰিক লেভেলৰ যিকেইটা ডকুমেণ্ট আছে সেইকেইটাই আমাৰ প্ৰয়োজন, যিহেতু এইটো মেট্ৰিক পাছৰ চাকৰি। বাকী গ্ৰেজুৱেশ্যন কৰিছে, ডিপ্ল'মা কৰিছে, কিবা কৰ্ছ কৰিছে, সেইবিলাক ডকুমেণ্ট তাতে দিয়াৰ কোনো দৰকাৰ নাই, কাৰণ সেইখিনি ডকুমেণ্ট তাতে কোনো ভেলু নাথাকে। সেইটো কাৰণে সেইবিলাক ডকুমেণ্ট জমা দিবও নালাগে আৰু তাতে আপুনি শ্ব' কৰাৰো প্ৰয়োজন নাই। খালি মেট্ৰিক লেভেললৈকে আপোনাৰ যিকেইটা ডকুমেণ্ট আছে সেইকেইটাকে দেখাই আপোনালোকে চাকৰিটো লৈ লওক। পিছত যদি আপুনি আপগ্ৰেড হ'ব বিচাৰে, পিছৰ কথাটো পিছত, প্ৰথম আপোনালোকে মেট্ৰিক লেভেলৰ ডকুমেণ্টকেইটাকে জমা দিব। মই যিকেইটা ডকুমেণ্ট জমা দিছোঁ অনলি মেট্ৰিক
টেকনিক লেভেলত জমা দিছোঁ। আৰু তাৰ পিছতে যদি আমি ডকুমেণ্ট ভেৰিফিকেশ্যনৰ কথা ক'বলৈ যাওঁ, যেতিয়া মেডিকেলৰ সময়ত ডকুমেণ্ট ভেৰিফিকেশ্যন হ'ব তেতিয়া প্ৰপাৰলি আপোনাৰ চেক কৰিব এখন এখন ডকুমেণ্ট, একদম তিনিটা চাৰিটা মানুহ বহি থাকিব, তিনিটা চাৰিটা অফিচাৰ বহি থাকিব, তেওঁলোকে ভালকৈ একদম ৰৈ ৰৈ এটা এটা ল'ৰা সময় লৈ ভালকৈ চেক কৰিব, কোনো কাৰণতে আপোনাৰ সুৰুঙা ৰৈ নাযায় যাতে, কাৰণ সেইবিলাক ডকুমেণ্ট আকৌ ভেৰিফিকেশ্যন হ'ব। কাষ্টখন যিখন আপোনালোকে দিব সেইখন আকৌ ভেৰিফিকেশ্যন হ'ব আপোনাৰ ডিষ্ট্ৰিক্টলৈ আহিব। মোৰ বৰ্তমান কাষ্ট চাৰ্টিফিকেট আৰু মোৰ যিখন পি আৰ চি দিছিলোঁ মোৰ অলৰেডি ভেৰিফিকেশ্যন হৈ গৈছে, আৰু যিখিনি আমি একাডেমিকৰ যিখিনি দিম বৰ্ডৰ দ্বাৰা দিম সেইখিনিও ভেৰিফিকেশ্যন মোৰ বৰ্তমান চলি আছে। তিনিটা ভেৰিফিকেশ্যন হ'ব, এড্ৰেছ ভেৰিফিকেশ্যন, অ' বি চি মানে কাষ্ট ভেৰিফিকেশ্যন, যাৰ যিটো কাষ্ট, আৰু লগতে ডকুমেণ্টটো যিটো একাডেমিক আপোনালোকে দিব মেট্ৰিক লেভেলৰ সেই ডকুমেণ্টকেইটাৰ ভেৰিফিকেশ্যন হ'ব। সেইটো কাৰণে কোনো সুৰুঙা এৰি থৈ নিদিয়ে এছ এছ চিয়ে। কোনোবা আঠ বছৰ চাকৰি কৰি ওলাই আহিব লগা হয়, কোনোবা চাৰি বছৰ চাকৰি কৰি ওলাই আহিব লগা হয় ডকুমেণ্টৰ খেলি মেলিৰ কাৰণে। সেইটো কাৰণে কোনো কাৰণে ডকুমেণ্ট খেলি মেলি নকৰিব, যিকেইটা প্ৰপাৰ আপোনাক ডকুমেণ্ট লাগে আগতীয়াকৈ ৰেডি কৰিব। চেণ্ট্ৰেল ফৰ্মেটকেইটা যদি আপোনাৰ হাতত নাই মোক এতিয়াই মেছেজ কৰক, বা মোৰ হোৱাটছএপ নম্বৰো দিয়া আছে গ্ৰুপত জইন হ'লেই হ'ল, তাতে আপোনালোকে মোক মেছেজ কৰক, মই গ্ৰুপতো দি দিম, আৰু যদি ইণ্ডিভিজুৱেল মোক মেছেজ কৰে তাতো মই দি দিম। আৰু মোৰ ইনষ্টাগ্ৰামৰ লিংকো আপোনালোকক দি থৈছোঁ, ইনষ্টাগ্ৰামত মই যথেষ্ট প্ৰশ্ন উত্তৰ দি আছোঁ, বহুতে প্ৰশ্ন সুধি আছে, আৰু যিমান পাৰোঁ মই এনচাৰ দিবলৈ চেষ্টা কৰি আছোঁ, যিহেতু সময় ইয়াতো বহুত কম, যিমানখিনি পাইছোঁ আপোনালোকক জনাইছোঁ। আৰু ডকুমেণ্টৰ কথাত কোনো কাৰণতে খেলি মেলি নকৰিব, আৰু বহুতে ডেটৰ কথা সুধি আছিল যে এপ্লাই কৰাৰ আগত কিবা কৰক, সেইবিলাক ডেটৰ এতিয়া প্ৰয়োজন নাই, আপোনালোকে লেটেষ্ট যিমান পাৰে লেটেষ্ট বনাই লওক, ডেটৰ কথা তাতে কোনো কথা নাই। যদি অফিচিয়েল নটিফিকেশ্যনত দিয়াও আছে যে এপ্লাই কৰাৰ আগত, এতিয়া যদি মই চাকৰিটো এপ্লাই নকৰোঁ, এপ্লাই নকৰাৰ আগত মই চেণ্ট্ৰেল কাষ্টখন থৰি না বনাম, কি দৰকাৰত মই বনাম, এপ্লাই কৰাৰ পিছতেতো বনাম। সেইটো কাৰণে ইমান মাথা মাৰিব নালাগে, ডেটৰ কথা পিছত, প্ৰথমতে ডকুমেণ্টটো ৰেডি ৰাখক, পিছত যি হয় দেখা যাব। আৰু সেইটো সুবিধা আপোনালোকে পাব যিহেতু আপোনাৰ হাতত ডকুমেণ্ট আছে, পুৰণি হওক বা নতুন হওক, ডকুমেণ্ট যিহেতু আপোনাৰ আছে লেটেষ্ট যিমান পাৰে বনাবলৈ চেষ্টা কৰিব। পিছত জইনিঙৰ সময়ত এনেও লেটেষ্ট আপোনালোকে আকৌ বনাবই লাগিব চাকৰি যেতিয়া পাব। সেইটো কাৰণে এতিয়া আপোনালোকে ফিজিকেলৰ কাৰণে বনাই ৰাখক, আৰু মই এডভাইচ দিম আপোনালোকে চেণ্ট্ৰেলখিনিও লগত লৈ যাওক যাতে খেলি মেলি নহয়। আৰু বহুত ল'ৰাই ডকুমেণ্ট জমা দিব নোৱাৰাৰ কাৰণে ছাছপেক্টেড কেণ্ডিডেট লিখি থাকে, ছাছপেক্টেড এবাৰ লিখি ল'লে ফাইনেল মেৰিটত আপোনাৰ নাম আহিব কিন্তু আপুনি এপইণ্টমেণ্ট নাপাব, পিছত আকৌ দৌৰি থাকিব লাগিব। এতিয়া আমাৰ সময়ত ছাছপেক্টেড হোৱা কেণ্ডিডেট বৰ্তমান ট্ৰেইনিং কৰিব গৈ আছে, মানে 2018 কেণ্ডিডেট 2022, আমি যেতিয়া এক বছৰ আগত আমাৰ ডেৰ বছৰ হৈ গ'ল, ডেৰ বছৰ পিছত তেওঁলোকে চাকৰি পাবলৈ সক্ষম হৈছে। সেইটো কাৰণে সেনেকুৱা ভুল নকৰিব, আৰু যিমান পাৰে আপোনালোকে ডকুমেণ্টকেইটা বনাই ৰেডি কৰক, আৰু যদি কিবা প্ৰশ্ন ৰৈ গৈছে মোক ইনষ্টাগ্ৰামত মেছেজ কৰিব। ধন্যবাদ।